হাই গাইজ, আজি আহিলোঁ আৰু এটা নতুন ভিডিঅ' লৈ। এইটো হ'ল বিটলৰ ফিমেলজনী মানে চেলৰ কাৰণে আছে। কোনোবা দাদা বাইদেউ যদি ল'ব বিচাৰে ল'ব পাৰিব। সেইটো গাভিনী হয়। এই ৰঙাজনী নহয়, এয়া এইজনী অলৰেডি ফ'ৰ চেল হ'ব। মোৰ ঘৰ নগাঁও ৰূপহী। কোনোবা দাদা বাইদেউ যদি বিটলৰ ফিমেল ল'ব বুলি ভাবিছে তেনেহ'লে ইয়াতো ল'ব পাৰে। ঠিক আছে, ভিডিঅ' ইমান দীঘল নকৰিম। কোনোবা দাদা বাইদেউ যদি ল'ব তেনেহ'লে ফোন কৰিব। ডিছক্ৰিপশ্যনত নম্বৰ দিয়া থাকিব, ফোন কৰিব। মোৰ চেনেলটো যদি নতুন চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। আৰু এইটো গাভিনী হয়, 1.5 মাহৰ গাভিনী। কোনোবা দাদা বাইদেউ যদি ল'ব বিচাৰে যোগাযোগ কৰিব। আৰু বহুত দিন পিছত ভিডিঅ'টো এৰিছোঁ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু কাৰোবাৰ যদি বেলেগ কিবা কিবি ছাগলী লাগে যোগাযোগ কৰিব। ঠিক আছে, আজি ইয়াতে সামৰিছোঁ। আকৌ আহিম নতুন এটা ভিডিঅ' লৈ।